ইতিমধ্যে লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া সম্পন্ন হৈছে আৰু বৰপেটা লোকসভা সমষ্টিত এইবাৰ মিত্ৰজোঁটৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে বৰপে বঙাইগাঁৱৰ বিধায়ক ফণীফুকুন চৌধুৰী আৰু তেওঁ যথেষ্ট শক্তিশালীভাৱে প্ৰতিদ্বন্দ্বিতা আগবঢ়াৰ পিছত এইবাৰ বৰপেটা লোকসভা সমষ্টিৰ মিত্ৰজোঁটৰ যথেষ্ট প্ৰাৰ্থীগৰাকী শক্তিশালী হৈছে গতিকে বঙাইগাঁৱত উপ নিৰ্বাচনৰ এক পৰিৱেশ সূচনা হোৱাও চিন্তা চৰ্চা কৰাও সাধাৰণ লোকে পৰিলক্ষিত হৈছে মই এই মুহূৰ্তত বিধায়ক ফণীফুকন চৌধুৰীৰ সহধৰ্মিনী মোৰ সৈতে আছে আৰু তেখেতৰ পৰা মই শেহতীয়া ৰাজনৈতিক কিছু কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ দীপ্তিময়ী চৌধুৰী মোৰ সৈতে আছে আৰু বাইদেউ এইবাৰ নিৰ্বাচনত কেনেধৰণৰ আশা কৰিছে যি হৈ গ'ল লোকসভাৰ নিৰ্বাচন আশা কৰিছোঁ ভাল আমি ভাল হ'বই আৰু জিকিম বুলিয়ে ভাবিছোঁ ৰাইজৰ যথেষ্ট সঁহাৰি আছে সকলো ৰাইজে কৈ আছে আমি ভোট প্ৰদান কৰিছোঁ গতিকে আমি সেইকাৰণে ভাবিছোঁ আৰু তেখেতে জয়ী হ'বই চাহ যদি ইয়াৰ পৰা জয়ী হৈ যায় যে পৰৱৰ্তী সময়ত নিশ্চয় ইয়াতে উপ নিৰ্বাচন হ'ব আৰু উপ নিৰ্বাচনৰ যি প্ৰাৰ্থী এতিয়াই কিন্তু কিছু চিন্তা চৰ্চা আৰম্ভ হৈছে আৰু আপোনাৰো নাম উপ নিৰ্বাচনৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপেও চৰ্চাত আহিছে গতিকে কি ক'ব কথা এই সময়ত মই আকৌ ক'ব নোৱাৰিম এনেতো মানুহে গুণাগতাহে কৰিছে তেওঁলোকেতো আকৌ এতিয়াও চূড়ান্ত সিদ্ধান্ত লোৱা হোৱা নাই গতিকে এই মুহূৰ্তত ক'ব পৰা নাযায় মোক কৈছেহে বহুতে মানে এনেকুৱা মানে কৈছে আৰু বিধায়কে যদি তাত হেৰি এম পি হৈ যায় তাৰপিছত আসনখন কোনে পূৰাব এনেধৰণৰ কথাও চিন্তা চৰ্চা মই শুনি আছোঁ কিন্তু মই এই সময়ত একো ক'ব নোৱাৰিম আচলতে দলৰ ফালৰ পৰা যদি নাম প্ৰক্ষেপিত হয় তেতিয়াহ'লে আপোনাৰ ব্যক্তিগতভাৱে কি কি ব্যক্তিগতভাৱে ক'বলৈ গ'লে দলৰ কাম কাজ চলাই নিবৰ কাৰণে এটা দায়বদ্ধতা আহি পৰে তেখেতৰ হেৰিত নথকা অৱস্থাত কিন্তু যদি দলে বিচাৰে তেতিয়া হয়তো ভাবিব পাৰোঁ কিন্তু এই মুহূৰ্তত মানে সিদ্ধান্ত ল'ব পৰা নাই সেইটো কথা আৰু মই ছাৰৰ কিবা মতামত বা কিবা জানিব পাৰিছে নেকি ছাৰ কিবা আলোচনা নাই নাই আলোচনা কৰা নাই একোৱেই কৰা নাই এইবোৰ কথা আলোচনা কৰা নাইতো ৰাইজে সিদ্ধান্ত ল'ব কংগ্ৰেছ সমষ্টি আছে আমাৰ গণতান্ত্ৰিক পদ্ধতিৰে অসম গণ পৰিষদৰ দলৰ নীতি নিৰ্দেশনা আছে সেইমতে হয় আগৰবিলাক বিধানসভাৰ নিৰ্বাচনতো তেখেতে নিজে মই প্ৰতিদ্বন্দ্বী হৈ ইলেকশ্যন খেলিম বুলি কোনোদিনেই কোৱা নাই ৰাইজ এখন সভা বহে আমাৰ দলীয় সভা তাৰ সভাৰ সিদ্ধান্ত মতেহে তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়ায় গতিকে এই নি যদিও উপ নিৰ্বাচন হ'লেও তাতো ঠিক তেনেকুৱা অনুৰূপ ধৰণেই দলীয়ভাৱে আৰু গণতান্ত্ৰিক পদ্ধতিৰে সম্পূৰ্ণ এইটো হেৰি কৰিব প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰিব সেইটোয়ে কথা আৰু বাইদেউ এ বঙাইগাঁৱত দেখা গৈছে আঠটাকৈ কাৰ্যকাল ছাৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছে গতিকে কি ক'ব তেওঁক যথেষ্টখিনি এটা কিন্তু সন্মানো দিছে আৰু তেওঁ কিন্তু সমষ্টিবাসীৰ কাৰণে যথেষ্ট কৰিছে হয় কৰিছে এতিয়া তেওঁ বহুতেই কৰিছে উন্নয়ন কৰিছে বিকাশ মানে বঙাইগাঁৱৰ এইটটি ফাইভৰ অৱস্থা আৰু এতিয়াৰ অৱস্থাৰ মাজত বহুত এটা পাৰ্থক্য হৈছে যিটো পাৰ্থক্য ৰাইজে গম পাইছে কিমান হৈছে বঙাইগাঁৱৰ বিভিন্ন ক্ষেত্ৰত শিক্ষাৰ ক্ষেত্ৰত হওক আৰু মানে চব ভালেই দিয়ে আৰু এইটো ৰাইজে বা গোটেই সমষ্টিটো ঘূৰিলেই গম পাব কেনেধৰণৰ উন্নয়ন ৰাস্তা পদূলি কেনেকুৱা উন্নয়ন তাৰপিছত এইবোৰ উন্নয়নৰ দিশলৈ চাই তেওঁ আচলতে মই পত্নী হিচাপে নহয় ৰাইজেই এইটো স্বীকাৰ কৰিবই বহুত উন্নয়ন হৈছে আসিল বিধায়ক ফণীভূষণ চৌধুরীর সহধর্মিনী দীপ্তিময়ী চৌধুরী আর তখেতে একটা কথা কৈছে যে দলে যদি দায়িত্ব প্রদান করে পরবর্তী সময় চিন্তা চর্চা করব কিন্তু বৰ্তমানলৈকে তে ধরনের পরিবেশ অহা আৰু আর যার কারণে এই ধরনের পরিকল্পনা নাই কথা দিছে